নমস্কাৰ বন্ধুসকল, আসাম চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আকৌ আহিছে আপোনালোকৰ মাজত নতুন এটা গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ পেলাই। আপুনি যদি আগতে কেচিচি লোনৰ বাবে আবেদন কৰা নাছিলে, অৰ্থাৎ আপোনালোকে এপ্লাই কৰা নাছিলে আৰু যদি ভাবি আছে আপোনালোকে আবেদন কৰিব বুলি, তেনেহ'লে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব, কাৰণ ইতিমধ্যে আৰম্ভ হৈ গৈছে কেচিচি লোনৰ বাবে আবেদন প্ৰক্ৰিয়া। আৰু আপোনালোকে এই কেচিচি লোনৰ বাবে আবেদন কৰিবলৈ হ'লে আপোনাৰ খেতিয়ক হ'ব লাগিব আৰু আপোনাৰ নাম আপোনালোকৰ প্ৰধানমন্ত্ৰী কিষাণ সম্মান নিধি যোজনাৰ লিষ্টত থাকিব লাগিব। আৰু আপোনালোকে প্ৰধানমন্ত্ৰী কিষাণ সম্মান নিধি যোজনাৰ টকা যদি পাইছে তেনেহ'লে আপোনালোকে আবেদন কৰিব পাৰিব, নহ'লে আবেদন কৰিব নোৱাৰিব। আৰু আপোনালোকে এইটো আঁচনিত যদি আবেদন কৰিব বিচাৰে তেনেহ'লে আপোনালোকে কেনেকৈ ফৰ্মটো ফিল আপ কৰিব আৰু কি ডকুমেণ্টছ লাগিব, আপোনালোকে ক'ত লৈ জমা দিব, মই আপোনালোকক সবিশেষ জনাই দিম। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব, স্কিপ নকৰাকৈ চাব। বলক আৰম্ভ কৰোঁ। আপুনি যদি কেচিচি লোনৰ বাবে আবেদন কৰিব বিচাৰে, অৰ্থাৎ আপুনি যদি কিষাণ ক্ৰেডিট কাৰ্ডৰ বাবে এপ্লাই কৰিব বিচাৰে, তেনেহ'লে আপোনালোকৰ প্ৰথমে এই ফৰ্মটোৰ প্ৰয়োজন হ'ব। আপোনালোকে ফৰ্মটোৰ লিংক এইটো ভিডিঅ' ডেছক্ৰিপশ্যনত দি থৈ দিছোঁ। আপোনালোকে তাত ক্লিক কৰি পেলাই ফৰ্মটো ডাউনলোড কৰি ল'ব। ডাউনলোড কৰি পেলাই আপোনালোকে কম্পিউটাৰ দোকানত গৈ পেলাই প্ৰিণ্ট আউট কৰি ওলাই ল'ব। ওলাৰ পাছত আপোনালোকে কেনেকৈ ফিল আপ কৰিব লাগিব মই আপোনালোকক দেখাই দি আছোঁ। বলক ইয়াতে কি কৰিব লাগিব, প্ৰথমে আপোনালোকৰ চাওক, ইয়াতে দেখুৱাইছে ফৰ অফিচ ইউজ। ওপৰৰখিনি আপোনালোকে লিখিব নালাগে, য'ত আপোনালোকে দেখা পাই আছে তাতে আপোনালোকে একো কৰিব নালাগে। তাৰপিছত আপুনি 2 নম্বৰত আহিব, অৰ্থাৎ বিত আহিব। এইফালে ইয়াতে চাওক টাইপ অফ কেচিচি এমাউণ্ট অফ লেণ্ড ৰিকুৱাৰ্ড প্লিজ টিক দ্য এপ্ৰপ্ৰিয়েট বক্স। অৰ্থাৎ আপুনি যদি প্ৰথমবাৰৰ বাবে এই কেচিচি লোনৰ বাবে আবেদন কৰি আছে তেনেহ'লে আপোনালোকে প্ৰথমটোতে টিক চিন লগাই দিব। আৰু যদি এডজাষ্টিং কৰিব বিচাৰি আছে তেনেহ'লে আপোনালোকে ইয়াতে 2 নম্বৰ টিক চিন লগাই দিব। আৰু যদি বৰ্তমানলৈকে আপোনাৰ কেচিচি লোনৰ একাউণ্ট আছে তেনেহ'লে আপোনালোকে ইয়াতে 3 নম্বৰত টিক চিন লগাই দিব। লগোৱাৰ পিছত আপোনাক চাওক এমাউণ্ট অফ লেণ্ড ৰিকুৱাৰ্ড, আপোনাৰ মাটিৰ অনুযায়ী আপোনাৰ কিমান মাটি আছে সেই মাটি অনুযায়ী আপোনালোকে ইয়াতে লোনটো লিখি দিব, কিমান লোন বিচাৰে। তাৰপিছত আপোনালোকে চাওক ইয়াতে 3 নম্বৰ আহিব, অৰ্থাৎ চিট আহিব। আহিফালে চাওক পাৰ্টিকুলাৰ্ছ অফ দ্য এপ্লিকেশ্যন, ইয়াতে চাওক নেম অফ দ্য এপ্লিকেশ্যন, আপোনালোকে ইয়াতে আবেদনকাৰীৰ নামটো লিখি দিব। তাৰপিছত ইয়াতে চাওক একাউণ্ট নম্বৰ লিখি দিব। PM কিষাণ সম্মান নিধি যোজনাত যিটো একাউণ্ট নম্বৰ দিছিলে আপোনালোকে সেই একাউণ্ট নম্বৰটো ইয়াতে লিখি দিব। তাৰপিছত ইয়াতে চাওক দুটা বীমা আছে, ইয়াতে আপোনালোকে ইয়াতে চাওক ইফ নট কভাৰেড আণ্ডাৰ প্ৰধানমন্ত্ৰী সুৰক্ষা বীমা যোজনা, অৰ্থাৎ PMSBY এণ্ড প্ৰধানমন্ত্ৰী জীৱন জ্যোতি বীমা যোজনা, অৰ্থাৎ PMJJBY কনচেন্ট ফৰ অটো ডেবিট ফৰ কভাৰেজ আণ্ডাৰ দিছ 2 স্কিম। আপোনালোকক কৈছে যে আপোনালোকে এই কেচিচি লোনৰ জৰিয়তে আপোনালোকে দুটা স্কিমত আবেদন কৰিব পাৰিব, অৰ্থাৎ দুটা বীমাত আবেদন কৰিব পাৰিব। আৰু দুটা বীমাৰ টকা চাওক, ইয়াতে আপোনালোকে বছৰত এটা হ'ল, ইয়াতে চাওক PMSBY যিটো আছে তাতে আপোনালোকৰ বছৰত 12 টকাকৈ কাটিব। আৰু আপোনালোকৰ PMJJBY আপোনালোকৰ 330 টকাকৈ কাটি ল'ব। আৰু ইয়াতে চাওক আপোনাৰ যদি কিবা কাৰণত দুৰ্ঘটনা হয় তেনেহ'লে আপোনালোকে দুটা স্কিমৰ পৰাই চাওক 2 লাখ টকাকৈ পাব। আৰু যদি আপুনি এইটো বীমাত আপোনালোকে এপ্লাই কৰিব বিচাৰে তেনেহ'লে আপোনালোকে ইয়াতে এছত কৰি দিব। আৰু যদি আপোনালোকে আবেদন কৰিব নিবিচাৰে তেনেহ'লে আপোনালোকে ইয়াতে নট টিক চিন লগাই দিব। লগোৱাৰ পিছত আপুনি কি কৰিব চাওক, অলপ স্কেল ডাউন কৰিব, কৰি আহিফালে ডিট আহিব। ডিট আহিফালে ইয়াতে চাওক ডিটেইলছ অফ এক্সিষ্টিং লোনছ, আপোনালোকৰ ইফ এনি, ইয়াতে চাওক ইয়াতে আপোনাৰ এইটো ফিল আপ কৰিব নালাগে, এইটো এৰি দিব। তাৰপিছত আপুনি ইয়াতে চাওক পাৰ্টিকুলাৰ্ছ অফ টোটেল লেণ্ড হোল্ডিং অফ দ্য এপ্লিকেণ্ট এণ্ড ক্ৰপছ, ইয়াতে আপোনালোকে চাওক প্ৰথমে কি কৰিব লাগিব, ইয়াতে নেম অফ দ্য ভিলেজ, আপোনাৰ গাঁৱৰ নামটো লিখি দিব লাগিব। তাৰপিছত ইয়াতে চাওক ছাৰ্ভে খচৰা নম্বৰ, এই ছাৰ্ভে খচৰা নম্বৰটো আপোনাৰ মাটিৰ যিটো খাজনা ৰচিদ আছে তাতে পাই যাব। তাৰপিছত আপোনালোকৰ ইয়াতে চাওক মাটিটো কাৰ নামত আছে, আপুনি মাটিটো আপোনাৰ নিজৰ নে বেলেগৰ হয়, ইয়াতে যদি নিজৰ হয় তেনেহ'লে আপোনালোকে ইয়াতে অনাৰত ৰাখি দিব। তাৰপিছত এৰিয়া ইন একৰ্ছ, আপোনালোকে ইয়াতে আপোনাৰ এৰিয়াৰ যিমান হেক্টৰ আছে আপোনালোকে হেক্টৰটো ইয়াতে লিখি দিব লাগিব, আপোনাৰ কিমান হেক্টৰ মাটি আছে। তাৰপিছত আপোনালোকে ইয়াতে চাওক নেম অফ ক্ৰপ টু বি গ্ৰ'ন, আপোনালোকে ইয়াতে খাৰিফ ক্ৰপছ বা ৰবি ক্ৰপছ বা আপোনালোকৰ আদাৰ ক্ৰপছ আপোনালোকে ইয়াতে লিখি দিব। তাৰপিছত আপোনালোকে কি কৰিব চাওক ইয়াতে এফত আহিব। আহিফালে ইয়াতে চাওক কেচিচি টু ফিচাৰিজ এণ্ড এনিমেলছ হাজবেণ্ডাৰী ফাৰ্মাৰ্ছ, ইয়াতে যদি আপোনাৰ ঘৰত চাওক প্ৰথমে আপোনাৰ ইয়াতে নেম অফ ভিলেজ, আপোনাৰ গাঁৱৰ নামটো লিখি দিব। তাৰপিছত আপোনালোকৰ ঘৰত কিমান গৰু আছে, গাখীৰ দিয়া পহু আছে, তাৰপিছত আপোনালোকৰ ঘৰত কি পহু পালন কৰে আপোনালোকে সেইবিলাকৰ নাম ইয়াতে লিখি দিব। লিখাৰ পিছত আপোনালোকে কি কৰিব চাওক ইয়াতে আপোনালোকে চাওক ইয়াতে জিত আহিব চিকিউৰিটি প্ৰপ'জেড বি অফাৰেড, ইয়াতে আপোনালোকে লিখিব নালাগে, এইটো এৰি দিব। তাৰপিছত আপোনালোকে কি কৰিব চাওক ইয়াতে আপোনাৰ আবেদনকাৰী ইয়াতে চিগনেচাৰটো দিব লাগিব। তাৰপিছত ইয়াতে চাওক একনলেজমেণ্টটো ইয়াতে লিখিব, চাওক ইয়াতে ৰিচিভেড দ্য লোন এপ্লিকেশ্যন ফৰ্ম, ইয়াতে শ্ৰীমতী অৰ্থাৎ আবেদনকাৰীৰ নামটো ইয়াতে লিখি দিব। তাৰপিছত ইয়াতে ৰেচিডেন্স অফ ইণ্ডিয়া হ'ব, ইণ্ডিয়াটো লিখি দিব। লিখাৰ পিছত আপোনালোকে ইয়াতে ডেটটো লিখি দিব, আপোনালোকে সেই ডেটটো লিখি দিব যিদিনাখন আপোনালোকে ফৰ্মটো ফিল আপ কৰি জমা দিব, সেইদিনাখনৰ ডেটটো লিখি দিব। তাৰপিছত ইয়াতে চিগনেচাৰ, ইয়াতে চাওক চিগনেচাৰ অফ অফিচাৰ, ইয়াতে অফিচাৰে ইয়াতে চিগনেচাৰ কৰিব। আপোনালোকে এই ফৰ্মটো ফিল আপ কৰি লৈ ফালে আপোনালোকৰ ডকুমেণ্টছবিলাক ভালকৈ লৈ যাব, অৰ্থাৎ আপোনাৰ যিটো মাটিৰ জমাবন্দী, তাৰপিছত আপোনাৰ মাটিৰ খচৰা নম্বৰ, তাৰপিছত আপোনাৰ আধাৰ কাৰ্ড, পেন কাৰ্ড আৰু আপোনাৰ এইবিলাক সম্পূৰ্ণ ডকুমেণ্টছ লৈ ফালে এইটো ফৰ্মৰ লগত গাঁঠি লৈ ফালে আপোনালোকে
আপোনালোকৰ বেংকত গৈ ফালে আপোনালোকে জমা দিব। যিকোনো বেংকত গ'লেও আপোনালোকৰ এই KCC লোনৰ বাবে আবেদন কৰি দিব আৰু আপোনালোকে এই ফৰ্মটো যেতিয়া জমা দিব, জমা দিয়াৰ পিছত তেওঁলোকে আৰু এটা ফৰ্ম দিব। এই ফৰ্মটো আপোনালোকে লৈ ফালে আপোনালোকৰ যিটো ব্লক অফিচ আছে তাতে গৈ ফালে জমা দিব লাগিব। তেওঁলোকে তাত ভেৰিফাই কৰিব। ভেৰিফাই কৰাৰ পিছত আকৌ তেওঁলোকে আৰু এটা ফৰ্ম দিব। সেই ফৰ্মটো লৈ ফালে আপোনালোকে বেংকত আকৌ যাব লাগিব, বেংকত জমা দিব। দিয়াৰ পিছত আপোনালোকৰ যিটো আপোনাৰ KCC লোনৰ বাবে আবেদন কৰি দিব আৰু আপোনালোকক এটা পাছবুক দিব। তাৰ পিছত আপোনালোকক এটা ক্ৰেডিট কাৰ্ড দিব। আপোনালোকে সেই ক্ৰেডিট কাৰ্ডৰ জৰিয়তে আপোনালোকে লোন ল'ব পাৰিব। তো এনেকৈ আপোনালোকে KCC লোনৰ বাবে আবেদন কৰিব পাৰিব। ভিডিঅ'টো ইমানে আছিলে। যদি ভিডিঅ'টো চাই ভাল লাগে লাইক কৰি দিব আৰু আমাৰ চেনেল যদি প্ৰথমবাৰ বাবে আহিছে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অল নটিফিকেশ্যনত ৰাখি দিব, কাৰণ মই এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' আপোনালোকৰ বাবে সদায় আনি থাকোঁ। আপোনালোকে সকলোতকৈ আগত নটিফিকেশ্যনৰ জৰিয়তে পাই থাকিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।